আজি চিমেণ্ট চাকৰিত বিশেষকৈ এখনি গুৰুত্বপূৰ্ণ সভা আয়োজন কৰিছে আহোমসভাৰ তৰফৰ পৰা আমি জানিব বিচাৰোঁ যে আজি সভাখন কিয় আয়োজন কৰা হ'ল তাৰ বিষয়লৈ আমি যাব বিচাৰিছোঁ জোনাই জিলাৰ সদৌ অসম আহোমসভাৰ সভাপতি প্ৰৱন কুমাৰ সন্দিকৈ সভাপতি জোনাই জিলা আহোসভা আদি চিমেণ্ট চাকৰি আঞ্চলিক আহোসভাখন সলনিগণ পূৰ্ণাংগ কৰা হৈছে আজি আহোমসভাখন নতুন আহোসভাৰ সভাপতিজন আমাৰ তেওঁ সুৰেণ চমুৱা তেখেতক সভাপতিৰ দায়িত্ব দিয়া হৈছে দ্বিতীয়তে উপসভাপতি নতুন উপভাপতি আমাৰ চাওক দেৱানন্দ ফুকন ডাঙৰীয়া আৰু তৃতীয়জনলৈকে সহ সম্পাদক চাওক সুনীল গগৈ তেওঁ প্ৰায় শিক্ষা সম্পাদক চাওঁ হৰেণ বৰগোহাঁই তাই আহোমসকলৰ জনাই আপোনালোকৰ কেনেধৰণৰ সমস্যা হৈ আছে আৰু কি হৈছে তাৰ বিষয়লৈ আপোনাৰ যোৱা কামত আমাৰ আহোমগোহাৰ মুখ্য উদ্দেশ্য হ'ল কি এতিয়া আমাৰ উত্তৰ পাৰ দক্ষিণ পাৰৰ যিটো আহোম হওক আমাৰ তাত বহুত আঘাত প্ৰদান পাৰ্থক্য আছে ইয়াত এতিয়া আমাৰ প্ৰধান সমস্যা হ'ল আমাৰ যেনেকৈ এই জাতিটোৰ মাটি পতা মাটি পতা আমাৰ তাৰ পৰা আমি বিৰত আছোঁ আমি মাটি পত পাবলৈ সক্ষম হোৱা নাই গতিকে আশা কৰিছোঁ আমাৰ আহোম জাতীয়তা উন্নয়ন পৰিষদে আমাক অলপ চকু দিব আমাক এইখিনি সহায় কৰিব আৰু লগতে বৰ্তমান যিখন চৰকাৰ আছে গতিকে চৰকাৰেও আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এইখিনি পদক্ষেপ লৈছে বসুন্ধৰাৰ যোগেদি গতিকতে আমি আশাবাদী আমাৰ মানুহখিনিক যাতে তেখেতলোকে মানে নিৰাশা নকৰে আৰু এটা কথা হ'ল কি আমাৰ তাইৰ উন্নয়ন পৰিষদক আমি এটাই অনুৰোধ জনাওঁ কি আমাৰ উত্তৰ পালৰ যিবিলাক আহোমৰ অনুষ্ঠান আছে সেই অনুষ্ঠানবিলাকৰ ওপৰত তেখেতলোকে চকু দিয়ক আমি কিমান জৰাজীৰ্ণতাৰে আমি ইয়াত আছোঁ আৰ্থিকভাৱে দুৰ্বল চৰকাৰী আঁচনিৰ পৰা আঁচনি আমি ঢুকি নাপাওঁ গতিকতে টাই আহোম উন্নয়ন পৰিষদে যদি আমাক যদি সেইখন সহায় কৰে আমি নিশ্চয় মানে কৃতাৰ্থ হ'ম নৰেন্দ্ৰ বৰগোহাঁই টাইম উন্নয়ন পৰিষদক মই এটাই অনুৰোধ জনাব বিচাৰোঁ যে আমাৰ টাইভ আমাৰ সমাজত আহোম সমাজত যাতে ভালকৈ প্ৰচাৰ কৰিব পৰা কিছু আমাক সুবিধা দিয়ে এটা পত্ৰৰ পৰা ইত্যাদি কৰি আমাক যোগান ধৰে আৰু আমি তেখেতলোকৰ পৰিশোধৰ থৈ দি আমি উপকৃত হ'ম বুলি আশা কৰিছোঁ লগতে ভাবিছোঁ জন মানুহক আনি হ'লেও আমি সকলোৱে তাইৰ ভাষাটোক আগবাঢ়ি যাম বুলি আশা কৰিছোঁ আমি কি কৰিব পাৰোঁ আমি জনজাতীয়কৰণৰ দাবী জনাই আছোঁ কিন্তু আমাক আজিলৈকে চৰকাৰে জনজাতিকৰণ দিয়া নাই আজিলৈকে আমি মাটিৰ পতা পোৱা নাই হয় মাটি প্ৰতাপ পাইছে দুই এজনে কিন্তু আমাৰ সৰহসংখ্যক মানুহৰ ভূমি পতা পোৱা নাই আমি চৰকাৰক আমি আবেদন কৰিছোঁ অনুৰোধ কৰিছোঁ যাতে আমাক এই জনজাতিকৰণ আৰু ভূমি পট্টা দিয়ে আমি সেই তেনেধৰণৰ ব্যৱস্থাখিনি যদি কৰি দিয়ে আমি নিশ্চয় আমি সুখী হ'ম আৰু আমি তেওঁলোকক যথেষ্ট আন্দোলন আন্দোলনো কৰিছোঁ তেওঁলোকক দাবীও জনাইছোঁ অনুৰোধো কৰিছোঁ তেনেক্ষেত্ৰত আমি খুব আমাক তেওঁলোকে মাহীয়ে চকুৰে চোৱা দেখা দেখা গৈছে সেইটোকে আমি তেওঁলোকক অসম চৰকাৰক বা কেন্দ্ৰীয় চৰকাৰক আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ অতি শীঘ্ৰেই আমাৰ জনজাগৰণৰ বা আৰু ভূমি ভূমি ভূমিৰ যি পতা সেই পতা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে এয়া দেখিলে বিশেষকৈ অৰুণাচল পাহাৰৰ দাঁতি কাষৰীয়া আমাৰ চিমেণ্ট চাপৰি এটি বৃহত্তৰ অঞ্চল এই অঞ্চলৰ আহোম বসতি বহুত অধিক বিশেষকৈ ইয়াত কেইটামান সমস্যা আছে তেখেতলোকক অৱগত কৰিলে আৰু তাই উন্নয়ন পৰিষদক তেওঁলোকে অনুৰোধ কৰিছে যে উন্নয়ন পৰিষদে বিশেষকৈ এই পিছপৰাসকলক চাব লাগে বিশেষকৈ অৰুণাচলৰ ডাকি কাষৰীয়াৰ ঠাইবিলাকত তেখেতলোকে কেনেকৈ বসতি কৰি আছে তাত যাতে তেওঁলোকৰ উন্নয়ন পৰিষদৰ দ্বাৰাই যাতে উন্নতি কৰিবৰ কাৰণে তেওঁলোকক চকু দিব বুলি সকলোৱে আহ্বান কৰিছে এয়া চাই আছে খাটাং খবৰ এ জি এ নিউজ ধন্যবাদ